হেল্ল বন্ধুসকল, ওয়েলকাম ব্যাক টু মাই সেকেন্ড চেনেল ডনচলৈছ লাইফ স্টাইল। মানে ভাতটো খাব লাগে, সুখ দিয়া নাই, মানে কিবা একে ভাতটো খালো একচাইট, মানে যাব লাগে বিয়া, আত্মানি পুৱে পুৱে ঘুমে উঠছো আৰু পুৱে পুৱে ভাত খাব লগা হৈছে। তাৰমানে আত্মানি আত্মানি বাকী নাই, হাতখান হাতখান হৈ নিজৰ কেনেকৈ ভাত চাত খাই উঠাৰ পিছত মায়ে মানে মোক তামোলখিনি যোগাৰ কৰি দিব লাগে, নাপাহৰে মানে। অসমীয়াৰ মান আৰু অসমীয়াৰ সন্মান তামোল। আজিকালি মানে ৰেডিমেড তামোল ওলোৱাৰ পে মানে আমাৰ এইটো তামোলৰ প্ৰচলনটো অলপমান কমি গৈছে। ৰেডিমেড তামোল চব পেকেটিং তামোল, পেকেটিং চিষ্টেম, 10 টকা দিলে একদম পূৰা হৈ যায়। এতিয়া মানে তামোলৰ প্ৰচলনটো বহুত কমি গৈছে। তামোল কিন্তু একো কেমিকেল নাথাকে, কিন্তু জানি শুনি আমি বহুত ভুল কাম কৰি থাকোঁ। মানুহবিলাকে কেমিকেল দিয়া ৰেডিমেড তামোল খাই থাকোঁ। হা বাইকৰ ষ্টাৰ্ট, লগতে পিলিয়ে কিবা চবেই আছে পুৱাই পুৱাই। মধুৰিয়াম, আমি একঠাইত যাম আজি, তোক নেনো, তাৰমানে কি আৰু তোক বহুত হ'ল নাটক, তোক অ'ত ত'ত যাই আছোঁ ৰ নাটক বহুত হ'ল আজি নেনো, তাৰমানে কেচটো কি জানা জানা, এই পঢ়া শুনাত অলপ ভালকৈ ঠাণ্ডা দিব লাগিব, তাৰমানে লৈ যাই থাকোঁতে তাৰমানে এই পঢ়া শুনাত ঠাণ্ডা নোহোৱা হৈ যাব, গতিকে মনটো চেলো চেলো হৈ যাব, সেইকাৰণে তাৰমানে য'তে ত'তে নেনো। তাই যাব লাগে ইচ্ছা গৈছে, কিন্তু বেয়া লাগিলে কেনেকৈ হ'ব, নেনো নহয়, গতিকে এইক অলপমান আণ্ডাৰগ্ৰাউণ্ড কৰিব লগা হৈছে। তয়ে চলো, এ হা তয়ে চলো, তয়ে চলো, তয়ে চলো, যৌ যৌ তয়ে চলো, অলপ খাতিৰ কৰিব লাগিব, মই চলাম যিহেতু অলপ খাতিৰ কৰিব লাগিব। পিলি বাই, মানে এইটো ফটোশ্বুট, এতিয়া আহিলো মঙলদৈ খাৰ খোৱা আৰু বহুত দিনৰ মূৰত এয়া ফ্ৰেণ্ড লগ পালো, হাই কৈ দে, কেইবছৰ হ'ল লগ নোপোৱা, পাঁচ ছয় বছৰৰ মূৰত আজি বহুত দিনৰ মূৰত লগ পালো, ভাল লাগিল। আৰু এইবিলাক ৰিলছ বনাই আছা নেকি, মেইন কেমেৰা মানুহক মই গোটেই দিলো, যাৰ বান্দৰ সিয়ে নচুৱাব পাৰিব, আৰু এইফালে পুৰা পজ দি আছে, আৰু মই পুৰা মানে বেগ ভাৰী, লেংটি ভাৰী বুলি কৈছে কথা এটা, লেংটি ভাৰীয়া মানে পৰিচয়টো দি দিয়া, মানে মেকআপ মাইনায়ে কৰিছে। মোৰ ইনষ্টাত আছে মেকআপ আৰ্টিষ্ট, স্মিতা মেকআপ আৰ্টিষ্ট বুলি, আপোনালোকে সার্চ করব, আর লগতে হেরি এই মই ডেসক্রিপশনত, ডেসক্রিপশনত মই ইনস্টাগ্রামৰ লিংকটো দি দিম নেকি, আর সুন্দৰ হৈছে বাৰু মেকআপ, আপোনালোকে কেনে পাই কমেন্ট কৰি কিনে জনাব, ঘৰটো জনাই দিয়া, বিশেষকৈ ঘৰ দিমু দিমু। এয়া আমাৰ লগত আহিছে মৰমৰ ভণ্টি বনানী হাজৰিকা, কত তুমি কি পঢ়ি আছা কৈ দিয়া মোৰ ভিডিঅ'ৰ জৰিয়তে, মই এতিয়া বিয়ে থাৰ্ডছেম থাকে হ'ব আৰু ডিসেম্বৰ, কত কৰি আছা, দিল্লীত, দিল্লীত, মজা মজা, এই হান খাওয়া পেরাই চাকর দিছা তখন, হান খাওয়া পেরা মানে বুঝি পাইছা নাই, হ্যাঁ হান খাওয়া পেরা মানে নজানা, এই মুহর হাল বালি, মানে কিছুমান মুহবিলাক খং উঠি যায় নহয়, এডাল বেজি লৈ থাকে, বেজিতে হান মারি দে, খঙত চাওয়াই লাস্টত যায় পুরা দাউরে, এনেকুৱা তাৰমানে উপায় নাই আৰু, এনেকৈ খলটঙাকে চাওয়া, এই রোদ গেলি হেলোজেন লগে ফেলে করব লাগবো, যা সেই ফেলে যা সেই ফেলে ঠিয়া হয়ে যা, ভোক লাগছি আগতে কাম, তারপর খাওয়া যা, খাবা আইসি, কে টাকা আনছা, এই নো এন্ট্রি লেখে আছে তাতে আকো এন্ট্রি করে দিছা, দিব মারা কমাই আইসি না, ভাল ভাল লাগছি না, একদম মজা হয়ে আছে ফটো, হ্যাঁ চাও পারে, এয়া এইখন একদম পুরা সুন্দর দলং, ওই না হাইকিয়া ওই, মই এই কারণে মানে 30 এগুলোর লগত যে নুঘুরু, এই কারণে তামানে এটা ফটো উঠতে তামানে 12 বজে দেই, তামানে একদম এটু গরম উঠি যায়, তামানে কি করবি উপায় নাই, আইফা লাগা হয়েছে আমার কারণে,
ইনষ্টাগ্ৰামত আপোনালোকে ইনষ্টাগ্ৰামত মানে ইনষ্টাগ্ৰামত লিংক বিলাক দিয়াই আছে মানে মই বেলেগ ছোৱালী বুলি ভাবি আছিলো দণ্ডাৰ যে বৌ মই এতিয়াহে জাষ্ট কিমান কিমান সময় হল ফটো মাৰি থাকবা হাঁহৰ বাহন নিচিনা সুখাত বহান লাগছে সুখা আনে বাৰু ঘৰ এটা বনাই লওঁ নেকি কি মজা লাগছে কি আৰাম লাগছে আৰু জীৱনৰ সুখ ইয়াতে তাৰমানে একদম বিৰাট ভাল লাগছে বহি এটা বনাই লওঁ নেকি চালিয়া লাগছে এটা ঘৰত এনেকুৱা এটা বনাই লওঁ নেকি বিৰাট মজা লাগছে ইয়াতে বহি বহি টিপটপ চাহ কাপ খাই খাই পিছফালে ধৰা আছে এইবিলাক এনেকুৱা পৰিৱেশ ভাব চিন্তা কৰক একদম বিৰাট গোন্ধ ওলাই আছে তাৰমানে বৰ ধুনীয়া ধুনীয়া গোন্ধ ওলাই আছে আৰু জানাই নহয় ছোৱালী মানুহবিলাক আৰু জানাই নহয় ছোৱালী মানুহবিলাক মানে খোৱাৰ প্ৰতি গতিকে কিবা খাই বোলে তুমি নহয় মেইন লিডাৰ বা চাওঁ ইয়ে ইটাহে ৰাক্য এনিয়ন দেখা হৈছে কি আন লগা হৈছে মুখখন ভালকে ধুই দে একে গোটেই হেৰিৰ মামৰ ওলাব দিব মানে মামৰে ধৰা লোহা ৰুকিলি যেনেকুৱা হয় বিলেতেদি ৰুকিলি লাষ্টত যে ফাফল লাগা মেকআপ খেৰাই দি নহলি দিগদাৰ লাষ্টত যে ফাফল লাগা ৰাতি যাই পেলাই গুচি বাহিৰ হব কালিলৈকে